নমস্কার দিঘনানি সকল আপোনালোক কেনে আছে আশা কৰো আপোনালোক সকলো ভালে আছে আজি মই আপোনালোক যিটো এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'বলৈ আহিছোঁ সেই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ কৰিছে মিনিষ্ট্ৰী অফ টেক্সটাইল টেক্সটাইলৰ পৰা প্ৰকাশিত হৈছে এডভাৰ্টাইজমেণ্টটো কি কি পদৰ বাবে তেওঁলোকে এডভাৰ্টাইজ প্ৰকাশ কৰিছে গ্ৰুপ চিৰ হ'ব পষ্টটো আৰু তেওঁলোকে যিটো এডভাৰ্টাইজ প্ৰকাশ কৰিছে কি কি থাকিব পষ্টসমূহ জুনিয়ৰ ৱেভাৰ ছিনিয়ৰ প্ৰিণ্টাৰ জুনিয়ৰ এছিষ্টেণ্ট প্ৰচেছিং এটেণ্ডেণ্ট তাৰপিছত এটেণ্ডেণ্ট প্ৰচেছিং এইবিলাক পোষ্ট আছে আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব বিভিন্ন অৰ্হতাৰ পদ তেওঁলোকে প্ৰকাশ কৰিছে আপোনালোকে এপ্লাই কৰিবলৈ সুবিধা হ'ব গতিকে আপোনালোক যদি ছিলেক্ট হয় আপোনালোকৰ যি নৰ্থ এৰিয়া আছে ইণ্ডিয়াৰ নৰ্থ এৰিয়াত আপোনালোকৰ পষ্টিং হ'ব ঠাইবিলাকৰ নামবিলাক দি দিছে ষ্টেটবিলাকৰ নামবিলাক গতিকে অল ইণ্ডিয়া হ'ব এইটো অল ইণ্ডিয়া এপ্লাই কৰিব পাৰিব তাৰপিছত আপোনাৰ ইম্পৰ্টেণ্ট ডেটৰ ক্ষেত্ৰত 45 দিনলৈকে সময়সীমা থাকে এডভাৰ্টাইজমেণ্টটো প্ৰকাশ হোৱাৰ 45 দিনলৈকে সময়সীমা থাকে গতিকে আপোনালোকে এপ্লাই কৰিব পাৰিব জুনিয়ৰ ৱেভাৰৰ বাবে কেইটা পষ্ট আছে উল্লেখ কৰি দিছে ইয়াতে জুনিয়ৰ ৱেভাৰৰ বাবে 7টা জুনিয়ৰ প্ৰিণ্টাৰৰ বাবে 2টা জুনিয়ৰ এছিষ্টেণ্ট ৱেভিঙৰ বাবে 2টা জুনিয়ৰ এছিষ্টেণ্ট প্ৰচেছিঙৰ বাবে 2টা এটেণ্ডেণ্ট ৱেভিঙৰ বাবে 13টা এটেণ্ডেণ্ট প্ৰচেছিঙৰ বাবে 3টা আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি কি আছে চাওঁ আহক জুনিয়ৰ ৱেভাৰৰ ক্ষেত্ৰত আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব বুলি কৈছে আৰু আপোনালোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে 8 ইয়াৰ্ছৰ ক্ষেত্ৰত এক্সপিৰিয়েঞ্চ লাগিব বুলি কৈছে ৱেভিঙৰ ক্ষেত্ৰত ছিনিয়ৰ প্ৰিণ্টাৰৰ ক্ষেত্ৰত মেট্ৰিক পাছ কৰা হ'ব লাগিব ITI থাকিব লাগিব বুলি কৈছে তাৰপিছত জুনিয়ৰ এছিষ্টেণ্ট ৱেভিঙৰ ক্ষেত্ৰত মেট্ৰিক পাছ হ'ব লাগিব ITI থাকিব লাগিব আপোনালোকৰ আৰু তেওঁলোকৰ এক্সপিৰিয়েঞ্চ বিচাৰিছে সেই ক্ষেত্ৰত জুনিয়ৰ এছিষ্টেণ্ট প্ৰচেছিঙৰ ক্ষেত্ৰত ঠিক একেখিনিয়ে মেট্ৰিকুলেশ্যন হ'ব লাগিব ITI পাছ হ'ব লাগিব আৰু তেওঁলোকৰ সেই ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত এক্সপিৰিয়েঞ্চ লাগিব এটেণ্ডেণ্ট ৱেভিঙৰ ক্ষেত্ৰত মেট্ৰিক পাছ ITI ডিপ্ল'মা থাকিব লাগিব বুলি কৈছে এটেণ্ডিঙৰ ক্ষেত্ৰত প্ৰচেছিং মেট্ৰিকুলেশ্যন হ'ব লাগিব একেখিনি কোৱালিফিকেশ্যনৰ কথা তেওঁলোকে উল্লেখ কৰিছে এজ লিমিটৰ ক্ষেত্ৰত 30 বছৰলৈকে সময়সীমা থাকিব বুলি কৈছে ৰিক্ৰুইটমেণ্টৰ ক্ষেত্ৰত আপোনালোকে অফলাইন এপ্লাই কৰিব লাগিব অনলাইন নহ'ব কোনটো এড্ৰেছত কৰিব লাগিব ডাইৰেক্টৰ ৱেভাৰ ছাৰ্ভিচ চেণ্টাৰ B2 ৱেভাৰ্ছ কলনী ভাৰত নগৰ দেলহি 110052 এইটো এড্ৰেছত আপোনালোকে এপ্লাই কৰিব লাগিব অফলাইন এপ্লাই কৰিব লাগিব অনলাইন এপ্লাই নহ'ব গতিকে আপোনালোকে যদি মেট্ৰিক পাছ কৰি থৈ দিছে আৰু আপোনালোকৰ যদি মেট্ৰিক পাছ কৰি থৈছে আৰু আপোনালোকৰ যদি ITI ডিপ্ল'মা আছে আৰু এই ক্ৰাইটেৰিয়াখিনি আছে যিখিনি ক্ৰাইটেৰিয়া তেওঁলোকে আগবঢ়াইছে তেতিয়াহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব এপ্লাই কৰাৰ আগতে ডিটেইল ন'টিফিকেশ্যন চাই ল'ব একেবাৰে নাপাহৰিব বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি এতিয়া ছাবস্ক্ৰাইব কৰি থ'ব গতিকে আজিলৈ ইমানখিনি আছিল ধন্যবাদ।